हेलो एवरीवान सकुके शुभेच्छा ज्ञापन कर मोर चेनेलर तरफ आज मैं अपना धुनिया एट रेसिपी आग बढ़ाई विंटर सीजन जीतु आ गई से बजार बहुत धुनिया धुनिया सब्जी ऊल्से तार भर फुलकबी से बहुत धुनिया एट सब्जी आज मैं आलू और फुलकबिर एट झोल बनम आरि माचर प्रथम मैं फुलकबीक धुनिया कटि लो इते मैं आरि माच लैसो আপোনালোকে সকলোৱে গম পায় ফুলকপি আমি বনোৱাৰ আগত অলপ ভাপ দিব লাগে কাৰণ ফুলকপিত বহুত বেয়া বস্তু থাকে সেইকাৰণে গৰম পানীত অলপমান সময় থৈ দিলেও হয় আৰু যদি গেছৰ ওপৰত দুই মিনিট ৰাখে তেতিয়াহ'লেও হয় প্ৰথমত মই মাছখিনি হালধি পাউডাৰ জলকীয়া পাউডাৰ আৰু নিমখেৰে সানি লৈছোঁ আৰু পেনত মই সৰিয়হৰ তেল দি আছোঁ সৰিয়হৰ তেল দি মই মাছকেইটা মই ফ্ৰাই নকৰোঁ তাতে মই মাছকেইটা অলপ ভাল কৰি ভুনি ল'ম আৰি মাছ যিহেতু আৰি মাছ ফ্ৰাই কৰিব নালাগে আৰু ডাইৰেক্ট কেঁচাও মই বনাব নোৱাৰোঁ সেইকাৰণে মই অলপ ভুনাৰ নিচিনা বনাই আছোঁ মাছখিনি প্ৰথমত ভুনি মই ছেপাৰেট কৰি থৈ দিম আৰু তাৰপিছত মই ফুলকবি তৰকাৰীটো বনোৱা আৰম্ভ কৰি আছোঁ চাই থাকক আপোনালোকে মোৰ ভিডিঅ'টো আৰু ভিডিঅ'টো চাই চাই যদি পচন্দ হয় তেনেহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় আজি ছাবস্ক্ৰাইব কৰি দিব ইয়াতে মই ফুলকবিকেইটা পানীৰ পৰা উঠাই লৈছোঁ আৰু কেঁচা জলকীয়া মই পেষ্ট কৰি থৈছোঁ আজি মই কেঁচা জলকীয়া পেষ্ট ইউজ কৰিম এটা ডাঙৰ বিলাহী মই কাটি থৈছোঁ নহৰু পেষ্ট কৰি থৈছোঁ পিঁয়াজ কাটি থৈছোঁ এতিয়া মই গৰম তেলটো গৰম হৈ যোৱাৰ লগে লগে পিঁয়াজ এড কৰি দিলোঁ মোৰ আজি মাতটো অলপ ভাৰী হৈছে আপোনালোকে গম পাই আছে কাৰণ মোৰ কেইদিনৰ পৰা ডিঙি বিষ চৰ্দি হৈ আছে পিঁয়াজ নহৰু মই অলপ ভুনি ল'লোঁ প্ৰথমত লগত কেঁচা জ্বলাখিনিও দি দিছোঁ এক চামুচমান এইটো নিজৰ জোখত দিব নিজে কেনেকুৱা জ্বলা খায় সেই হিচাপতে ইউজ কৰিব আৰু টমেটোখিনি দিয়াৰ পিছত মই মছলাখিনি এড কৰি আছোঁ হালধি পাউডাৰ জলকীয়া পাউডাৰ ধনিয়া জিৰা পাউডাৰ আপোনালোকে যোনে যেনেকুৱা খাই ভাল পায় সেনেকুৱাই দিব মই মোৰ হিচাপতে এড কৰিলোঁ আৰু মছলাখিনি ভাল কৰি ভুনাৰ কাৰণে মই অলপ পানী এড কৰি দিলোঁ গেছৰ ফ্লেমটো মই মিডিয়াম ৰাখিছোঁ আৰু বিলাহীৰ লগত মই মছলাখিনি খুব ভাল কৰি ভুনি আছোঁ এইটো টাইমত মই ঢাকনিখন অলপ দি দিলোঁ এক ডেৰ মিনিটৰ কাৰণে তেনেহ'লে বিলাহীখিনি ছফ্ট হৈ যাব আৰু চাওক বিলাহীখিনি মছলাৰ লগত একেবাৰে ছফ্ট হৈ গৈছে এইখিনি টাইমত মই ফুলকবি আৰু আলু এড কৰি দিলোঁ আৰু খুব ভাল কৰি মছলাৰ লগত চব্জিখিনি মই মিক্স কৰি আছোঁ আৰু জোখৰ নিমখখিনি মই এড কৰি দিলোঁ ভালকৰি মিক্সিং কৰি মই আকৌ ঢাকনিখন দি দিলোঁ আৰু গেছৰ ফ্লেমটো মই মিডিয়ামত কৰি ল' কৰি দিলোঁ এতিয়া মই অলপ লৰাই চৰাই দি আছোঁ ফুলকবিৰ পৰা যিখিনি পানী ওলায় সেইখিনি ওলাই যাব দিছোঁ সেইখিনি পানী ওলাই যোৱাৰ পিছত যেতিয়া শুকাই যাব তেতিয়া মই পানী এড কৰিম এইটো টাইমত মই আকৌ ঢাকনিখন দি দিলোঁ আৰু এক মিনিট ডেৰ মিনিটমান আকৌ এনেকুৱা কুক হ'ব দিলোঁ এতিয়া চাওক এইটো ফুলকবিৰ পানী এতিয়া একদম পূৰা শুকাই আহিছে আৰু মই অলপমান পানী এড কৰিলোঁ এনেকুৱা কৰি অলপ অলপ কৰি পানী এড কৰি ফুলকবিখিনি ভাল কৰি বনি ল'ব আৰু সেইটো টাইমতে ফুলকবিখিনি সিজি যাব নিশ্চয় এতিয়া মই আৰি মাছখিনি এড কৰি দি আছোঁ মাছখিনি এড কৰি দি অলপ লাহে লাহে লৰাই চৰাই দিব লাগিব নহ'লে মাছখিনি ভাঙি যাব ফুলকবিৰ তলত দিলে মাছখিনি তেতিয়া সোৱাদটো ওলাব আৰু ঝোলটো টেষ্টি হ'ব আকৌ ঢাকনিখন দিলোঁ আৰু মই দুই মিনিটমান কুক হ'ব দিলোঁ এতিয়া মোৰ তৰকাৰীটো হৈ আহিছে মই নিমখটো চেক কৰিলোঁ আৰু ধনিয়াৰ পাত ওপৰৰ পৰা ছটিয়াই দি আছোঁ ধনিয়াৰ পাতটো হৈছে বহুত ধুনীয়া এটা বস্তু সেইটো টেষ্ট বহুত বঢ়াই দিয়ে আৰু ফুলকবি আলুৰ লগততো কথাই নাই এতিয়া মোৰ গেছৰ ফ্লেমটো অফ কৰি দি মই চব্জিখিনি ছাৰ্ভ কৰি থৈ আছোঁ আপোনালোকেও এনেকুৱা ফুলকবি আলুৰ ঝোল বনাব যিকোনো মাছৰ লগত বনাব পাৰে এই ঝোলটো বহুত টেষ্টি হয় আৰু এই ছিজনত মোৰ ফেভৰেট চব্জি হৈছে এইটো
সকলোৱে ভালে থাকক, সুস্থ থাকক আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আজিৰ ভিডিঅ'ৰ পৰা মই